নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকে চাই আছে প্ৰথম খবৰ। আজি আপোনালোকৰ বাবে মই কোনো ধৰণৰ ব্ৰেকিং নিউজ লৈ অহা নাই। আজি লৈ আহিছোঁ সময়ৰ সোঁতত ক্ৰমান্বয়ে হেৰাই যাবলৈ ধৰা বাতৰি কাকতখনৰ বিষয়ে। ডিজিটেল মিডিয়াৰ সম্প্ৰসাৰণৰ আগতে বাতৰি কাকত অধিক জনপ্ৰিয় আছিল। বিশেষকৈ ছ'চিয়েল মিডিয়া আৰু স্মাৰ্টফোনৰ সহজলভ্য মনোৰঞ্জনে বাতৰি কাকতক যেন ক'ৰবাত চেৰ পেলাই থৈ গ'ল। আজিকালি অধিকাংশই জ্ঞান লাভৰ পৰিৱৰ্তে যেন মনোৰঞ্জনহে বিচাৰে। কিন্তু তাহানিৰ সেই দিনবোৰৰ কথা মনত পেলাওকচোন, যেতিয়া আমি শুই উঠাৰ আগতে হকাৰজনে বাতৰি কাকতখন দি গৈছিল আৰু আমিও শুই উঠি মুখ হাত ধুই হাতত একাপ চাহ লৈ বাতৰি কাকতখনলৈ চকু ফুৰাইছিলোঁ দেশ নানা দেশৰ খবৰ জানিবলৈ। আজি লৈ আহিছোঁ আবেগৰ সেই অসমীয়া বাতৰি কাকতখনৰ ইতিহাসৰ চমু বিৱৰণ লৈ। চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। অসমীয়া বাতৰি কাকতৰ ইতিহাস। অসমীয়া বাতৰি কাকতৰ ইতিহাস 19 শতিকাৰ আৰম্ভণিৰ পৰাই অনুসন্ধান কৰিব পাৰি, যেতিয়া 1846 চনত আমেৰিকাৰ বেপ্টিষ্ট মিছনাৰীসকলে প্ৰথম অসমীয়া সংবাদ পত্ৰ বা আলোচনী অৰুণোদয় প্ৰকাশ কৰিছিল। ইয়াৰ পৰাই অসমৰ সাহিত্য আৰু সাংবাদিকতাৰ ইতিহাসত এক নতুন যুগৰ আৰম্ভণি হৈছিল। তাৰ পিছৰ বছৰবোৰত দৈনিক বাতৰি, অসমবাণী, জোনাকী, দৈনিক অসম, নিয়মীয়া বাৰ্তাকে ধৰি কেইবাখনো বাতৰি কাকত অসমীয়াত প্ৰকাশ পায়। এই কাকতসমূহে জনমত গঢ় দিয়াত আৰু সেই সময়ৰ পৰিঘটনাসমূহৰ বিষয়ে জনসাধাৰণক অৱগত কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ব্ৰিটিছ ঔপনিৱেশিক যুগত স্বাধীনতা আৰু গণতন্ত্ৰৰ আদৰ্শৰ প্ৰসাৰৰ ক্ষেত্ৰত অসমীয়া প্ৰেছে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। এই সময়ছোৱাত আসাম ট্ৰিবিউন আৰু দৈনিক জনভূমিৰ দৰে কেইবাখনো বাতৰি কাকত প্ৰতিষ্ঠা হৈছিল। স্বাধীনতাৰ পিছৰ যুগত অসমীয়া প্ৰেছৰ বৃদ্ধি অব্যাহত থাকিল, কেইবাখনো নতুন বাতৰি কাকত মুকলি হ'ল। এই সময়ছোৱাৰ কিছুমান বিশিষ্ট বাতৰি কাকত আছিল অসমীয়া প্ৰতিদিন, দৈনিক অগ্ৰদূত আৰু দ্য চেণ্টিনেল। এই কাকতসমূহে অসমীয়া ভাষা আৰু সংস্কৃতিৰ বিকাশৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰাৰ লগতে ৰাজহুৱা বক্তৃতা আৰু বিতৰ্কৰ মঞ্চ প্ৰদান কৰিছিল। আজিও ৰাজ্যৰ ৰাজনৈতিক, সামাজিক, সাংস্কৃতিক জীৱনত অসমীয়া বাতৰি কাকতসমূহে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। কিন্তু ডিজিটেল মাধ্যমৰ সম্প্ৰসাৰণৰ পাছত ছপা মাধ্যমৰ জনপ্ৰিয়তা কিছু হ্ৰাস হোৱা বুলি প্ৰশ্ন উঠা দেখা যায়। একাংশৰ প্ৰশ্ন হয়, সময়ৰ সোঁতত হেৰাই যাব নেকি ছপা মাধ্যম? বাতৰি কাকত পঢ়ি জ্ঞান লোৱাৰ স্পৃহা ক'ৰবাত নাইকিয়া হ'ল নেকি? অৱশ্যে ডিজিটেল মাধ্যমৰ উত্থানৰ লগে লগে কেইবাখনো বাতৰি কাকতে অনলাইন সংস্কৰণো মুকলি কৰিছে, যাৰ ফলত মানুহে পৃথিৱীৰ যিকোনো ঠাইৰ বাতৰি আৰু তথ্য লাভ কৰাত সহজ হৈ পৰিছে। প্ৰিয় দৰ্শক, গ্ৰন্থ আৰু ইণ্টাৰনেটৰ পৰা সংগ্ৰহ কৰি আজি আমাৰ এই বিশেষ প্ৰতিবেদন অসমীয়া বাতৰি কাকতৰ ইতিহাস আপোনালোকে ভাল পালে বুলি আশা কৰিলোঁ।